খুবেই মোক বেয়া নাপাব, মই দুঃখিত, কাৰণ বহুদিন ধৰি ভিডিঅ' দিব পৰা নাছিলোঁ, কাৰণ অসমত বহুত লকডাউন চলি আছে আৰু কৰোণা সংক্ৰমণৰ বহুতেই ৰোগ আছে অসমত, সেইকাৰণে লকডাউন দিয়া আছিল আৰু সেইকাৰণে যাব পৰা নাই, ওলাব পৰা নাই, নতুন ভিডিঅ' দিছিলোঁ কিন্তু ওলাব পৰা নাই, বনাবও পৰা নাই। তো এতিয়া লকডাউন কৰাৰ লগে ভাল ভাল জেগাত যাম আৰু ভিডিঅ' বনাবলৈ ভাল ভাল ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। তো ইয়াৰ পিছত ধুনীয়া ধুনীয়া ভিডিঅ' দেখা পাব আপোনালোকে। তো আজিৰ ভিডিঅ'টো হৈছে আপোনাৰ এটা ফিটনেছ ব্ৰেণ্ডৰ ওপৰত, কাৰণ মই এটা ফিটনেছ ৱাচ এটা অৰ্ডাৰ কৰিছিলোঁ আজি ওৱান উইকমান আগতে কৰিছিলোঁ কিন্তু অহা নাছিল, চ' ফাইনেলি দুদিনমান আগতে আহিল, অহাৰ কাৰণে এতিয়া আনবক্সিং ভিডিঅ'টো বনোৱা নাছিলোঁ, তো আজি বনালোঁ আৰু। তো ভিডিঅ'টি চাই কেনেকুৱা লাগিব কমেণ্ট কৰি জনাব, আৰু আৰু ভিডিঅ'টো বিশেষ বেলেগ নহয় কাৰণ এটা আনবক্সিং কৰিব পাৰিছোঁ, কাপোৰটো যাব পাৰিছে, গ্ৰহণ কৰিব পাৰিছোঁ, সেইকাৰণে এটা সৰু ভিডিঅ' এটা আজি আপুনি কৈছোঁ, এতিয়া চাওক আৰু ভাল ভাল নতুন ভিডিঅ' আপোনালোকৰ ওচৰলৈ আহিব। তো আজি ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ, এটা ফিটনেছ ব্ৰেণ্ডৰ হয়। তো ভিডিঅ'টো চাওক কেনেকুৱা পায় আৰু যদি ভাল লাগে মই গোটেইখিনি কিমান পৰিল, ক'ৰ পৰা কৰিলোঁ, কেনেকৈ অৰ্ডাৰ কৰিলোঁ, কেনেকৈ আহিল সম্পূৰ্ণভাৱে ভিডিঅ'টো জনাম। তো ভিডিঅ' ভালদৰে লাষ্টলৈ শেষলৈ চাই থাকক আৰু মাজতে স্কিপ নকৰিব। তো ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটোৱে হৈছে মেইন বস্তুটো যোনটো এম আইৰ হয়, এইটো চাব পাৰে, এটা এম আই ব্ৰেণ্ডিং লিখা আছে ইয়াত এম আই। তো এইটোৱে বস্তুটো, তো এতিয়া অন কৰি চাওঁ নে কি আৰু, অনটো দেখিছে প্ৰথমবাৰ অন কৰোঁতে আৰু এইবোৰ চাই লওক। চ' এইটোৱে এতিয়া আপোনাৰ 11:28 টাইম ডেটতে লিখা আছে, চাব পাৰে। চ' এইটো টাচ স্ক্ৰীণ হয়, এইটো টাচ কৰি আপুনি হেৰি কৰিব পাৰি, এনেকৈ টাচ কৰিব পাৰি, টাচ কৰিব পাৰি, এতিয়া বহুত ধৰণৰ আহিব। ইয়াতে আপোনাৰ মোবাইলৰ লগত কানেক্ট কৰিব লাগিব, তো মোবাইলৰ লগত কানেক্ট কৰিব লাগিলে এটা এপছ আছে যোনটো এম আইৰ হয়, তো সেইটো ৱাটছটোৰ লগত কানেক্ট কৰিবৰ কাৰণে আপুনি সেই এপছটো ডাউনলোড কৰিব লাগিব মোবাইলৰ লগত কানেক্ট কৰিব লাগিলে। চ' ইয়াতে বহুত ধৰণৰ হেৰি আছে, তো আপোনালোকক দেখাই আছোঁ। তো এনেকৈ হেৰি কৰিলে ষ্টেপ, ডিষ্টেঞ্চ, ব্ৰাণ্ড, বেটাৰী লাইফ কিমান আছে, বেটাৰী ইয়াতে চাব পাৰে। তো ইয়াতে চাওক বেটাৰী কিমান চাব পাৰে, আকৌ হাৰ্ট ৰেট, আমাৰ হাৰ্ট ৰেট কিমান চলে সেইটো চাব পাৰে ইয়াতে, এয়া তো হাৰ্ট ৰেট চাব পাৰে, কানেক্ট টু এপছটো আপডেট। চ' এইবোৰ এনেকুৱা ধৰণৰ ন'টিফিকেশ্যন আহে আপোনাৰ মোবাইল, আপোনাৰ মোবাইলত ফোন আহিলে আপুনি মোবাইলটো আৰু উঠাব নালাগে, ডাইৰেক্ট এইটো এইটোত এনেকৈ আপোনাৰ যেতিয়া এনেকৈ পিন্ধিব নহয়, পিন্ধিলে এইটোতে আপোনাৰ ভাইব্ৰেট মুড হ'ব, তেতিয়া ভাইব্ৰেট মুড হ'লে আপুনি গম পাব যে আপোনাৰ মোবাইলটোত ফোন আহিছে। চ' এনেকুৱা ধৰণৰ এইটো, ইয়াতে আপোনাৰ থিমো চেঞ্জ কৰিব পাৰি, ইয়াতে এনেকৈ গৈ গৈ মোৰ অপশ্যন বুলি আছে, চাইলেণ্ট কৰিব পাৰি, ডেভাইচ কানেক্টেড স্ক্ৰীণ বুলি আছে, তো এইটো এনেকৈ মাজত এনেকুৱা অলপ সময় হল্ড কৰিলে ইয়াতে এনেকুৱা ধৰণৰ স্ক্ৰীণ দেখা পাব। তো এইটো আছিল আজি এম আই ফিটনেছ ব্ৰেণ্ড, এইটোৱে আছিল আৰু এইটো ল'ব পাৰে সকলোৱে, পিন্ধিলে খুবেই ধুনীয়া লাগিব আৰু এতিয়া লগাই খাই দিব আপোনালোকক। তো গেছ এইটো প্ৰথমে এই বেণ্ডটো আপুনি এনেকৈ সোমাই লয়, এনেকৈ টিপ তেনেকৈ মাৰি লওক, মাৰি লৈ উঠি এইটো খোলাৰ টাইমতো মই জানে যিদৰে সোমাম, মই যিদৰে এইটো লগাম
সেইদৰে আপোনালোকে খুলি কিনে চাৰ্জো দিব পাৰিব আৰু লগতে এইটো এনেকৈ লগাবও পাৰিব। তো প্ৰথমে এই যোনটো ইয়াতে এটা খাপ টাইপৰ বস্তু আছে বেণ্টটোতে, তো এই বস্তুটো এনেকৈ এটা সোমাই লয়। এই আগতে এই মূৰটো ল'ব কাৰণে এইটো টাচ কৰা যায় কাৰণে এইটো এই মূৰটো এনেকৈ সোমাই ল'ব। তো সোমাই লৈ এই চাইডে এইখিনি এনেকৈ হেঁচি দিলে এইটো গ'ল। আৰু এতিয়া মই এইটো হাতত পিন্ধি দেখাম, তো কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব। খুবেই ধুনীয়া লাগিছে, চাওক চাব পাৰে, খুবেই ধুনীয়া লাগিছে এইটো এনেকৈ হেৰি কৰা থাকে, তো খুবেই ধুনীয়া লাগিছে, চাই লওক। তো সম্পূৰ্ণভাৱে ভিডিঅ'টো যদি সকলোৱে চাইছে তেতিয়াহ'লে লাইক কৰিব আৰু কমেণ্ট কৰিব ৱাটচটো কেনেকুৱা লাগিল আৰু কমেণ্ট কৰি দিব। আৰু নতুনকৈ যদি মোৰ চেনেলটোত কোনোবা আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু ওচৰৰ বেল আইকনটো প্ৰেছ কৰিব, কাৰণ মোৰ আহিব লগা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন যেন অতি সোনকালে পায়। আৰু এইটোৱে আছিলে যে ৱাটচটো আপোনালোকে কেনেকুৱা পালে গম নাপাওঁ, চ' মইতো খুবেই ভাল পাইছোঁ আৰু এইটো সকলোতে পিন্ধি যাব পাৰি আৰু খুব ধুনীয়া লাগে, খুব ধুনীয়া লাগিছে আৰু পিন্ধিও কমফৰ্টেবল আছে। চ' মই এইটো সকলোকে ল'বৰ কাৰণে ক'ব পাৰোঁ আৰু ল'ব পাৰে আৰু খুব ধুনীয়া বস্তু ল'ব পাৰে, খুব কমফৰ্টেবল আৰু খুব ধুনীয়া লাগে, ভাল লুক এটা উঠে আৰু ল'ব পাৰে, খুব ধুনীয়া বস্তু, চ' কম দামতে। তো আপোনালোকে এমআই ষ্ট'ৰৰ পৰাও ল'ব পাৰিব আৰু এইটো আপোনালোকে অনলাইনো ল'ব পাৰিব। চ' ভিডিঅ'তে আজি এইখিনিতে সমাপ্ত কৰিছোঁ। তো নতুন ভিডিঅ' আহি আছে, চ' ছাবস্ক্ৰাইব কৰি থওঁ চেনেলটো আৰু নতুন আহিব লগা ভিডিঅ'বোৰ দেখা হ'ব। তো লকডাউন খুলিব যেতিয়া নতুন নতুন ভিডিঅ'বোৰ বনাম। তো আজিলৈ এইখিনিয়ে, তো বাই বাই, গুড নাইট।